মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি 2023ৰ পেপাৰখন চাই আছিলোঁ আৰু এই 23ৰ পেপাৰখনত পৰমাণুৰ গঠনৰ ওপৰত কি কি প্ৰশ্ন আহিছিল আমি সেইবিলাক কৰি আছিলোঁ। এতিয়া এইটো 3 নম্বৰ ভিডিঅ' হ'ব। চ' তো তোমালোকে চাবা, ইয়াত লাষ্ট এইটো তোমালোকৰ অংক দিয়া আছে 2023ৰ পেপাৰখনত। তো এইটো তোমালোকক মই বুজাই দিওঁ আৰু এনেকুৱা অংকবিলাক বিৰাট ইম্পৰ্টেণ্ট হয়। এতিয়া চোৱা, এটা ধাতুৰ প্ৰভাৱ সীমা কম্পনাংক হৈ গ'ল। কম্পনাংক মানে ইয়াতে দুটা কম্পনাংকৰ কথা পাবা, এটা কম্পনাংক, এটা প্ৰভাৱ সীমা কম্পনাংক। প্ৰভাৱ সীমা কম্পনাংকক আমি কিহেৰে বুজা কোৱা, নিউ নটেৰে বুজাওঁ। হা, এনেকৈ লিখাই থাকে নিউ নট, এইটো মানে ভি টাইপ অলপমান এনেকুৱা হয় আৰু চিম্পলটো তোমালোকে দেখিছে কলেজত পঢ়াওঁতে চাগে। এটা ধাতুৰ প্ৰভাৱ সীমা কম্পনাংক নিউ নটৰ মানটো দিয়াই আছে হৈ গ'ল। যদি ধাতুটোৰ ওপৰত ইমান ন কম্পনাংক বিশিষ্ট, এতিয়া কম্পনাংক দি আছে, এইটো হ'ল কম্পনাংক। কম্পনাংকক আমি কিহেৰে বুজাওঁ, নিউৰে বুজাওঁ, হয়নে নহয়? প্ৰভাৱ সীমা কম্পনাংকক নিউ নটৰে বুজাওঁ আৰু কম্পনাংকক নিউৰে বুজাওঁ, হৈ গ'ল। এতিয়া আমাক হ'লে ইলেক্ট্ৰনটোৰ গতি শক্তি, কাইনেটিক এনাৰ্জি, হা, কাইনেটিক এনাৰ্জি মানে গতি শক্তি আমাক উলিয়াব দিছে, হৈ গ'ল। এতিয়া কেনেকৈ কৰিম আমি তোমালোকে চোৱা, মনত ৰাখিবা প্ৰভাৱ সীমা কম্পনাংকক থ্ৰেজহোল্ড ফ্ৰিকুৱেঞ্চি বুলি কয়, ইয়াক নিউ নটৰে বুজায়। তোমালোকে এই চিম্পলটো অলপ ভালদৰে দিবা, মই লিখোঁতে লিখোঁতে এনেকুৱা হৈছে। চ' প্ৰভাৱ সীমা কম্পনাংকৰ থ্ৰেজহোল্ড ফ্ৰিকুৱেঞ্চি নিউ নটৰ মানটো দিয়াই আছে আমাৰ প্ৰশ্নটোত, আৰু কম্পনাংকক আমি নিউৰে বুজাওঁ, নিউ ফ্ৰিকুৱেঞ্চি নিউটোৰ মানটোও দিয়াই আছে। এতিয়া আমাৰ যিহেতু এই পাৱাৰ দুটা সমান নহয়, তো সেইকাৰণে আমি পাৱাৰ দুটা সমান কৰি ল'ব লাগিব। তো ইয়াতে 14 আছে, ইয়াতো 14 কৰি ল'ম। তো ইয়াৰ পৰা 10 এটা ইয়াত দিলে 1 to 10 হৈ যাব আৰু এইফালে তোমালোকৰ 14 হৈ যাব হাৰ্জ, হৈ গ'ল। দুইটা পাৱাৰ দুটা তোমালোকৰ আনইকুৱেল আছিল, তো ইকুৱেল কৰি ল'লোঁ আমি। ফাৰ্ষ্ট সেইটো কামটো তোমালোকে কৰি ল'ব লাগিব। এটা নিউনতৰ মান দি আছে, এটা নিউৰ মান দি আছে, কম্পনাংকৰ মান দি আছে। তো এইটো আমি পাই গ'লোঁ। এতিয়া আমি এতিয়া তোমালোকে চোৱা, আমাৰ আইনষ্টাইনৰ ফটো ইলেক্ট্ৰিক ইফেক্টৰ সূত্ৰটো কি আছিল, কাইনেটিক এনাৰ্জি ইকুৱেল টু নিউ এইচ নিউ মাইনাছ এইচ নিউ নট, হৈ গ'ল। তো এটাকে কাইনেটিক এনাৰ্জি ইকুৱেল টু এইচটো কমন আনা, আনিলে নিউ মাইনাছ নিউ নট ৰৈ যাব, মানে কম্পনাংক মাইনাছ প্ৰভাৱ সীমা কম্পনাংক ৰৈ যাব। তো এতিয়া এইচৰ মানটো 6.626 × 10⁻³৪ জুল ছেকেণ্ড, হৈ গ'ল ইয়াৰ মানটো। আৰু ইয়াতে তোমালোকৰ নিউৰ মানটো বহুৱাই দিয়া আৰু নিউ নটৰ মানটো বহুৱাই দিয়া, আৰু ইহঁত দুটাৰ ইউনিট এছ মাইনাছ ওৱান আছিল। চ' হাৰ্টছ মানে কি, হাৰ্টছ মানে হ'ব এছ মাইনাছ ওৱান। তো এইটো এছ মাইনাছ ওৱান এছ কাটা গ'ল, জুল ৰৈ যাব। তাৰপিছত এইখিনি পাতিলোঁ। তো এতিয়া ইয়াতো 14 আছে, ইয়াতো 14 আছে, 14টো কমন আনিলোঁ। তো ইয়াত ৰৈ গ'ল 10 আৰু ইয়াত ৰৈ গ'ল 7। তো 10ৰ পৰা 7 গ'লে কিমান, 3 ৰৈ যাব, 10 × 10⁴ ইফালে জুল, আৰু এইখিনি থাকিব, হৈ গ'ল। তো এতিয়া নেক্সট তোমালোকে চোৱা, নেক্সট তোমালোকৰ চ' এইটো 19 পইণ্ট ছামথিং ইমান জুল পালোঁ। এতিয়া আমি চাইণ্টিফিক নোটেশ্যনত লিখিব লাগে। তো দশমিক বিন্দুটো একতকৈ ডাঙৰ দহতকৈ সৰু হ'ব লাগে। তো সেইকাৰণে আমি ইয়াত আনিম, আনিলে 1.987 এনেকুৱা এইখিনি মান পাম। ইনটু যিহেতু আমি লেফ্ট চাইডে নিছোঁ, তো প্লাছত যাব, প্লাছত গ'লে এটা প্লাছত যাব, মানে 10⁻১ এটা পূৰণ হ'ব, ইয়াত হ'লে তোমাৰ 10⁻⁹ জুল হৈ যাব। তো এইখিনি তোমালোকে জানাই আৰু মেথছ। তো এনেকৈ তোমালোকে কৰিবা,